আই ফ্রেন্ডস, ধামাকা অফার লৈ আছো। আপোনালোকে দেখিছে চাগে, আপোনালোকক মোৰ সাবস্ক্রাইবার সকলক, ভিউয়ার সকলক, সকলকে মানে ধামাকা এটা অফার দি দিব লাগিছো। 5 পিস মেখেলা চাদৰ অফার লৈ আছো, মাত্র পাব 499 পুরা অরিজিনাল মিক্স পাটৰ হব। খুলি দেখাই আছো, খালি আপোনালোকে এই 5 পিস পাব হলে খালি আপোনালোকে আপোনালোকে কি কৰিব লাগিব গম পাইছে চাগে। পুরা হেভি কোয়ালিটি হয় 5 পিস মেখেলা চাদৰ ধামাকা লৈ আছো। পটাপট বুকিং কৰি পাব, আপোনালোকে ভিডিওটো খালি স্কিপ নকৰিব, শেষলৈকে চাব। আৰু ভিডিওটো যিমানে শেয়ার কৰিব তেখেতলোকৰ কাৰণে আমি এই 5 পিস ৰখাই দিছো। যিসকলে শেয়ার কৰে আমাৰ চেনেল, যিসকলে সাবস্ক্রাইব কৰি লৈছে তেখেতলোকৰ কাৰণে এই 5 পিস মেখেলা চাদৰ লৈ আছো মাত্ৰ 499 ইয়াত দেখিছে চাগে। 499 লৈ আছো, আমাৰ ভিউয়ার সকলক, সাবস্ক্রাইবার সকলক কারণে লৈ আছো। যোনে বেশি ভিডিওটো শেয়ার কৰিব আৰু যোনে চেনেলটো সাবস্ক্রাইব কৰি লৈছে তেখেতলোকেহে পাব আপোনালোকে 5 পিস মেখেলা চাদৰ। দেখিছে চাগে, বুকিং কৰি পাৰিব মাত্ৰ 499 ইয়াত দেখিছে চাগে, মাত্ৰ 499 পাব। ইয়াত দেখিছে চাগে, এয়া সাইড পটিকেইটা দেখিছে চাগে, মাত্ৰ কিমান পাব 499। কিমান হেভি কোৱালিটিৰ মেখেলা চাদৰ, অৰিজিনেল মিক্স পাটৰ মেখেলা চাদৰ দেখিছে। এখন ছিংগল মেখেলা হ'ব, দেখিছে এখন ছিংগল মেখেলা হ'ব, মাত্ৰ কিমান পাব 499 ধামাকা অফাৰ লৈ আহিছোঁ। এই দেখিছে চাগে, ব্লাউজৰ পিচটো কিমান ডাঙৰ দেখিছে চাগে, পুৰা আহল বহল। আপোনালোকে পটাপট ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰা নাই যদি সাবস্ক্রাইব কৰক, মাত্ৰ কিমান পাব 499 মনত ৰাখিব। দেখিছে চাগে, মাত্ৰ 500 টকা, 1 টকা কমতি দেখিছে চাগে, 499 দেখিছে চাগে, 499 যোনে ভিডিঅ'টো শ্বেয়াৰ কৰিব তেখেতলোকৰ কাৰণে 499। আৰু যিসকলে বোলে শ্বেয়াৰ কৰিছে অৰ্ডাৰ কৰিব পাৰিব, তলত থাকিব নাম্বাৰটো, পটাপট অৰ্ডাৰ কৰে স্ক্ৰীনশ্বট মাৰি। গোটেই পাঁচযোৰ খুলি দেখাইছোঁ, মাত্ৰ কিমানত পাব 499 দেখিছে চাগে। এখন অৰিজিনেল মিক্স পাটৰ মেখেলা চাদৰ দেখিছে চাগে, অৰিজিনেল মিক্স পাটৰ মেখেলা চাদৰ দেখিছে চাগে। আমি ধামাকা অফাৰ লৈ আছোঁ, যিসকল মানে ৰিটেইলত অফাৰ দিম লৈছোঁ মোৰ ভিউৱাৰসকলক বা সাবস্ক্রাইবাৰসকলক, ইয়াত দেখিছে চাগে, মাত্ৰ 499 ল'ব পাৰিব, মাত্ৰ 499 ল'ব পাৰিব। কালাৰ পূৰা আছে আমাৰ ওচৰত, 5 পিচে লৈ আহিছোঁ। আপোনালোকে পটাপট অৰ্ডাৰ কৰিব, আপোনালোকে ডাইৰেক্ট কল কৰিব লগে লগত। ইয়াত দেখিছে চাগে, এইকেইটা ছাইড বৰ্ড এইকেইটা চাওক, পুৰা হেভি কোৱালিটি মিক্স পাট, অৰিজিনেল মিক্স পাট হয়। আপোনালোকে ইয়াৰ দাম কমকৈ আপোনালোকক 1500 টকা হয়, আমি কমাই দিছোঁ, মাত্ৰ 499 লৈ আহিছোঁ। পুৰা আপোনালোকৰ কাৰণে লৈ আহিছোঁ, ধামাকা অফাৰ লৈ আহিছোঁ, মাত্ৰ 499 লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো যোনে শ্বেয়াৰ কৰি আহিব, হাই শ্বেয়াৰ কৰিব, যোনে চেনেলটো সাবস্ক্রাইব কৰিব তেখেতলোকৰ কাৰণেহে 499 পাব। দেখিছে চাগে, আৰু ইয়াৰ আপোনালোকৰ দেখাই আছোঁ মেখেলাখন, এখন আপোনালোকৰ মেখেলাখন দেখিছে, এখন আপোনালোকৰ মেখেলাখন হ'ব দেখিছে, ইয়াত মেখেলা হ'ব, ইয়াত দেখিছে এখন মেখেলা হ'ব। আৰু এইটো হ'ব আপোনালোকৰ ব্লাউজৰ পিচ, চাওক কিমান ডাঙৰ দেখিছে চাগে, ব্লাউজৰ পিচ হ'ব, মাত্ৰ 499 পাই যাব। ভিডিঅ'টো যোনে শ্বেয়াৰ কৰিব, চেনেলটো সাবস্ক্রাইব কৰিব যোনে, ইয়াত দেখিছে চাগে। আৰু এটা কালাৰ খুলি দেখাইছোঁ আপোনালোকক, স্ক্ৰীনশ্বট মাৰি ল'ব আপোনালোকে, পটাপট স্ক্ৰীনশ্বট মাৰি লওক। দেখিছে চাগে, এখন হ'ব আপোনালোকৰ মেখেলাখন দেখিছে, এখন মেখেলা হ'ব, মাত্ৰ 499 অৰিজিনেল মিক্স পাটৰ মেখেলা চাদৰ লৈ আহিছোঁ। আপোনালোকৰ ধামাকা অফাৰ লৈ আহিছোঁ, আপোনালোকৰ দেখিছে চাগে। আৰু যিসকলে বিজনেছৰ কাৰণে লাগে, আপোনালোকে পটাপট মোক কণ্টেক্ট কৰিব, তলত থাকিব নাম্বাৰটো কল কৰিব। ধামাকা অফাৰটো যিহেতু মই ডাইৰেক্ট মেনুফেকচাৰ পৰা মাল আনো, ধেৰ হ'লচেল ল'ব, কিন্তু আমাৰ দোকানৰ সমান কমত ক'তো নাপায়, আপোনালোকে ধামাকা কমত পাব। আপোনালোকে ডাইৰেক্ট পৱন গগৈ হ'লচেল বস্তালৈ কণ্টেক্ট কৰক, ধেমাজি ডিষ্ট্ৰিক্ট মৈদলত আহক। আপোনালোকে ডাইৰেক্ট তলত থকা নাম্বাৰটো কল কৰক। এইটো দেখিছে চাগে, ব্লাউজ অফিচ দেখিছে, এইটো ব্লাউজ অফিচ, এইটা ছাইড বৰ্ডাৰকেইটা দেখিছে, এইটা ছাইড বৰ্ডাৰকেইটা সম্পূৰ্ণ দেখাইছোঁ, মাত্ৰ 499 মিছ নকৰিব, ভিডিঅ'টো মিছ নকৰিব আপোনালোকে 499। যোনে বেছি শ্বেয়াৰ কৰিব, যোনে বেছি চেনেলটো সাবস্ক্রাইব কৰি দিছে চেনেলটো তেখেতলোকে পাব মাত্ৰ 499 দেখিছে চাগে, 499 পাব, 499 পাব। ইয়াত দেখিছে চাগে, এখন চাদৰখন হ'ব, অৰিজিনেল মিক্স পাটৰ মেখেলা চাদৰ দেখিছে চাগে, মাত্ৰ 499। যোনে ভিডিঅ'টো বেছি শ্বেয়াৰ কৰিব তেখেতলোকৰ কাৰণে আমাৰ ধামাকা অফাৰ লৈছোঁ। এইবিলাক কালাৰ, ধামাকা কালাৰ পাই যাব, যেনেকুৱা লাগে সেনেকুৱাই পাই যাব, অৰিজিনেল মিক্স পাটৰ মেখেলা চাদৰ। স্ক্ৰীনশ্বট মাৰি আপোনালোকে কল কৰক আমাক, দেখিছে চাগে, এইবিলাক দেখিছে চাগে, মাত্ৰ 5 পিচ লৈ আহিছোঁ আপোনালোকক। ৰখি যোৱা নাই, বেটেৰীটো ফুল হৈছে, মাত্ৰ 5 পিচ লৈ আহিছোঁ, দেখিছে চাগে, মাত্ৰ 5 পিচ লৈ আহিছোঁ 499। আপোনালোকে স্ক্ৰীনশ্বট মাৰি আপোনালোকে পটাপট পঠিয়াই দিয়ক আমাক, দেখিছে চাগে, মাত্ৰ 499। কিমান কাপোৰ পূৰা অৰিজিনেল হয় আপোনালোকৰ কাপোৰ, আপোনাৰ মিনিমাম 1500 টকা পাইছোঁ, আমি কমাই দিছোঁ, ধামাকা অফাৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আজি ভিডিঅ'টো যোনে বেছি শ্বেয়াৰ কৰিব তেখেতলোকৰ কাৰণে আপুনি ধামাকা অফাৰ লৈ আহিছোঁ আজি ভিডিঅ'টো, ইমানে কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম, তেতিয়ালৈ বাই।